মই কৰ পৰা দিম অ হয়তো আমাৰ
অতি মৰমৰ কোম্পানীটো বিক্ৰী কৰি নাইবা এপৰ এপৰকৈ সম্পত্তি বিক্ৰী কৰি মোৰ অতি মৰমৰ মাজেদি কৈ বজাই আনিব পাৰি। কিন্তু এই নিয়াই অন্যায় যুঁজখনত এটা সুন্দৰ ভাবুকি মই কৈ দিব পাৰি ঘৰুৱাৰ উভতাই আনিব নোৱাৰিম। ঘৰত মই মাজেদিক উভতাই আনিব নোৱাৰিম। জীৱনৰ প্ৰতিটো ক্ষণত মই অন্যায় বিৰুদ্ধ ন্যায়ৰ পৰীক্ষা দিয়াই পূজাই জীৱনটো পৰিচালিত কৰিছো আৰু এনে নতুন মোৰ আপনি হারিয়ে গেলে নহব।